ৱেলকাম বেক টু মাই চেনেল এগ্ৰিভিজন উইথ ডক্টৰ ধীৰেণ শৰ্মা আজি আমি ধানৰ এবিধ আচৰিত ধৰণৰ কীটৰ আক্ৰমণৰ বিষয়ে আলোচনা কৰিম সেয়া হৈছে মিলিবাগ ইন পেডী অৰ্থাৎ ধানত মিলিবাগৰ আক্ৰমণ আপোনাৰ পথাৰখনত ধাননিডৰাত এনেকুৱা ধৰণৰ কেতিয়াবা হালধীয়া ৰং দেখিছে নেকি পাতবিলাক হালধীয়া পৰি গৈছে অথচ ধৰিব পৰা নাই কি হৈছে এয়া চাওকচোন এইখন পথাৰত হালধীয়া পৰি গৈছে পাতবিলাক এই ভালকৈ যদি চাওঁ ওচৰত গৈ এইবিলাক ড্ৰাইং অফ লিপছ হৈছে অৰ্থাৎ পাতবিলাক শুকাই গৈছে ফালৰ পৰা এই ওপৰৰ দিগি পাতবিলাক খেৰৰ নিচিনাকৈ শুকাই গৈছে এতিয়া আমি এনেকৈ চালে ওপৰুৱা দৃষ্টিত একো ধৰিব পৰা নাযায় পানীৰ অভাৱত শুকাইছে নেকি বা কিবা বেলেগ হৈছে নেকি বেমাৰ হৈছে নেকি এনেকুৱা আপোনাৰ ভাৱ হ'ব ভালকৈ যদি চোৱা যায় তলৰ ফালে আমি দেখিছোঁ এইবিলাক কিছুমান হোৱাইট কটনী গোট হৈছে এইবিলাক বগা কটনি গোন্ধ মানে তোলাৰ নিচিনা গোট হৈছে ভালকৈ চালে অ'ত ত'ত এটা দুটা এনেকুৱা কিবা কটনী গোট ৱাক্সি কালাৰ মমৰ কালাৰৰ নিচিনা আমি দেখা পাম এইয়া তাৰপিছত যদি আমি ক্ল'জআপত চাই যাওঁ তেতিয়া দেখিম যে এইয়া এইবিলাক একোটা একোটা এই এইবিলাক মিলি বাঘে এইবিলাক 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 গোটেই গছজোপাত বিয়পি গৈছে আৰু এইবিলাক এইবিলাক আমি আলোচনা কৰিম এইবিলাক নিম বুলি কয় অৰ্থাৎ মিলিবাগৰ য়াংবিলাকক নিম বুলি কয় এই এইবিলাক হৈছে নিম গোটেই গছজোপাত বিয়পি লিপষ্টিপবিলাকত বিয়পি গৈছে গতিকে মিলিবাগ কি আমি চাওঁ আহকচোন মিলিবাগ হৈছে এবিধ কিট ইয়াৰ বৈজ্ঞানিক নাম হৈছে ব্ৰিভেনিয়া ৰেহি আৰু এইটো হেমিপ্টৰা অৰ্ডাৰৰ ইনচেক্ট হয় কিড হয় আৰু ইয়াৰ ফেমিলি হ'ল চিউডকক চইদি ইটি যে চাকিং পেষ্টৰ পেদি অৰ্থাৎ ধানত ই ৰস শুহি খোৱা পেষ্ট ৰসটো শুহি খায় চুহি খায় ধানৰ পাতৰ ৰস মানে বৌখাবিলাকৰ পৰা ৰসবিলাক শুহি খায় চাক চেপছ ফ্ৰম ষ্টেমছ এণ্ড লিপষ্টিড গতিকে ধানডালৰ পৰা আৰু পাতৰ বৌষাৰ পৰা ৰসবিলাক শুহি খাই দিয়ে গতিকে ধানো নিদৰে সেইকাৰণে ৰসবিলাক শুহি খাই দিয়াৰ পিছত হালধীয়া পৰি গুচি যায় আৰু মানে বেছি আক্ৰান্ত অৱস্থাত তেনেকৈ পাতবিলাক শুকাই যোৱাৰ নিচিনা দেখা হৈ গৈছে ফাউন ইন ৰেইনফেড ড্ৰাইজ ডিউৰিং ড্ৰাই স্পেল এই এই বেমাৰটো অৰ্থাৎ এই কীটৰ আক্ৰমণটো সাধাৰণতে শুকান অৱস্থাত বেছি হয় আৰু বৰষুণৰ পানীৰ ওপৰত নিৰ্ভৰ কৰি কৰা ধান খেতিত এইটো বেছি দেখা যায় আৰু যদি এটা খৰাং পিৰিয়ড চলি থাকে তেতিয়াহ'লে এনেকুৱা অৱস্থাটো দেখা যায় ওপৰত আমি যিখিনি ফটো চালোঁ এইখিনি আমি বি টি আই ডি এৰিয়াৰ পৰা কোকৰাঝাৰৰ ফালৰ পৰা কালেক্ট কৰিছিলোঁ তেওঁলোকৰ ফুড হিলৰ যিবিলাক ধান খেতি কৰে সেইবিলাকত সাধাৰণতে পানীৰ অভাৱ হয় ৰেইনফেডৰ ওপৰত ডিপেণ্ড কৰি কৰে আৰু এইবাৰ যিহেতু ড্ৰাই স্পেল এটা হৈছিলে সেইকাৰণে এই কীটটোৰ আক্ৰমণ বেছি হৈ গৈছে ম'ৰ প্ৰিভেলেণ্ট ডিউ টু ক্লাইমেটিক চেঞ্জ আগতে এই মিলিবাগটো আমাৰ অসমত ইমান বেছি ধানত পোৱা নগৈছিলে যদিও এই ভেজিটেবলত পায় জবা ফুলত পায় সেই স্পেচিছটো অকণমান বেলেগ ধানৰ স্পেচিছটো বেলেগ কিন্তু ধানত ইমান আক্ৰমণ নাছিলে এইটো সাধাৰণতে আমি দেখা পাওঁ যে ইণ্ডিয়াৰ যিটো নৰ্ডাৰ্ণ পাৰ্ট আৰু ইষ্টাৰ্ণ পাৰ্ট আৰু তামিলনাডু এইবিলাক ষ্টেটত ধানত মিলিবাগৰ আক্ৰমণ আগৰ পৰা দেখা গৈছিলে কিন্তু এতিয়া আমি নতুনকৈ অসমতো ধানত মিলিবাগৰ আক্ৰমণ দেখিছোঁ কাৰণ কিয় এতিয়া ক্লাইমেট চেঞ্জ হৈছে বতৰ চেঞ্জ হৈছে এইবাৰ দীঘলীয়াকৈ খৰাং পিৰিয়ড হৈছে যিবিলাক জেগাত বৰষুণৰ ওপৰত পানীৰ ওপৰত নিৰ্ভৰ কৰি ধান খেতি কৰা হৈছিলে সেইবিলাক জেগাত ইয়াত এই যি মিলিবাগৰ আক্ৰমণ আমি দেখা পাইছোঁ গতিকে কেনেকুৱা ধৰণৰ ডেমেজ চিমটম হয় অৰ্থাৎ কি ধৰণে ক্ষতিৰ লক্ষণ দেখিলে আমি এইটো মিলি বাগ গৈছে বুলি ভাবিব লাগিব বা সন্দেহ কৰিব লাগিব সেইখিনি চাই লওঁ আহক আমি এইখিনি জানিব লাগিব প্ৰথম কথা হ'ল এই এইবিলাক যেতিয়া আমি ভালকৈ লক্ষ্য কৰিম দে ৰিমেইন ইন কলনিজ ইন লিপ চিট এণ্ড চাক চেপ যদি চাওঁ ভালকৈ যে এইবিলাকে লিপ চিটত অৰ্থাৎ পাতৰ যিটো বৌখা বৌখাটোত একেবাৰে কলনী পিটিয়ে একেলগে থোপ থোপ বান্ধি থাকে আৰু গোটেই পাতৰ বৌখাৰ পৰা ৰসটো চুহি খাই চুহি খোৱাৰ লগে লগে পাতডাল হালধীয়া পৰি আহে ওপৰৰ দিগিৰ পৰা প্লান্ত বিকাম উইক য়েল্ল' এণ্ড ষ্টান্তেড গতিকে পাণডাল দুৰ্বল হৈ যাব হালধীয়া পৰি যাব আৰু ষ্টান্তেড গ্ৰোথ একেবাৰে নাবাৰহা হৈ যাব আৰু ইন চাৰ্কুলাৰ পেটছে একোটা একোটা পথাৰখনত একোটা একোটা ৰাউণ্ড জেগাত ঘূৰণীয়া ঘূৰণীয়া একোটা একোটা জেগাত পেটছত এইবিলাক হালধীয়া পৰি যাব ইহঁতৰ আক্ৰমণৰ কাৰণে প্ৰেজেঞ্চ অফ হোৱাইট ৱাকচি ফ্লাপ ইন দি লিপষ্টিট আৰু গোটেই পাটৰ গুড়াখনত একোটা মমৰ নিচিনা গোটেই আঠাৰ নিচিনা এটা বস্তু দেখা পাব আপুনি দি ইনফেষ্টেশ্যন ইজ ৰেফাৰ্ড টু এ চৰাই ডিজিজ গতিকে এই বেমাৰটোক এই পাত মিলিবাগৰ আক্ৰমণক যদিও পোকৰ আক্ৰমণ কীটৰ আক্ৰমণ তথাপিও ইয়াক ডিজিজ বুলি কৈছে চূৰাই ডিজিজ বুলি কৈছে এই ডিজিজটো চুড়াই ডিজিজ বুলি কোৱা হয় গতিকে এইখন পিণ্ডখন যদি আমি চাওঁ আপুনি দূৰৰ পৰা চালে এইটো দেখিম আমি যে চিমটম অফ মিলিবাগ ইনফেষ্টেশ্যন এই ধৰণৰ ঘূৰণীয়া ঘূৰণীয়া পেটছত এই গোটেই য়েল্লিং হৈ গৈছে দূৰৰ পৰা ধৰিব নোৱাৰি ওচৰত গৈ ভালকৈ চালে আপুনি তেনেকৈ লিপশ্বিটবিলাকত অৰ্থাৎ পাটৰ বৰষাবিলাকত মিলিবাগবিলাক জমা হৈ থকা দেখিব আৰু হোৱাইট কটনী গ্ৰোথ দেখা পাব বগা তোলাৰ নিচিনা গ্ৰোথ কিছুমান দেখা পাব আচলতে এইটো আইডেণ্টিফাই কৰাৰ সময়ত অকণমান দিগদাৰ হ'ব পাৰে বহুত সময়ত ফাংগাছৰ কাৰণে হোৱাইট কটনী গ্ৰোথ হয় কিন্তু আপুনি যদি লিপশ্বিটখনৰ ওচৰত গৈ পাটৰ যি হোৱাইট কটনিক গ্ৰোথ আছে তাত যদি ভালকৈ এটা টিপা মাৰি চাই এই আচলতে সেই মমৰ নিচিনা কটনি গোঠোৱাৰ মাজত মিলিবাকটো সোমাই থাকে কীটটো এই টেপা মাৰি দিলে এটা হালধীয়া ৰঙৰ ৰঙৰ আঠা পানী এটা ওলাই আহে অৰ্থাৎ সেই ধানৰ পৰা সি ৰসটো খাই পেটটো তাৰ ভৰ্তি হৈ থাকে টেপা মাৰি দিলে পেটৰ পৰা সেই ৰসটো ওলাই আহে আৰু এইটোৱেই টিপিকেল আইডেণ্টিফিকেশ্যন চিমটম হ'ব পাৰে অৰ্থাৎ আমি যদি এইটো কিবা ভেঁকুৰ জাতীয় বেমাৰ হৈছে নেকি তাৰ লগত সন্দেহ হয় তেনেকৈ আপুনি এই যিটো হোৱাইট কটনি মাছ আছে কটনি মাছটো হাতত লৈ হাতৰ তলুৱাত অকণমান আঙুলিয়ে টেপা মাৰি দিলে হালধীয়া ৰস ওলাই আহিলে আমি কনফাৰ্ম হ'ম যে এইটো মিলিবাগৰ আক্ৰমণ হয় আইডেণ্টিফিকেশ্যন অফ পেষ্ট কেনেকৈ কৰিম এতিয়া চাওঁ আহকচোন এগবিলাক কেনেকুৱা দা ফিমেল লেইজ নিউমাৰাছ হোৱাইট এগ বহুতো কণী পাৰে বগা বগা কণী আৰু অৰ ছিম্পলি ডেপ'জিট নিম ইন দ্য লিপচিট আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে ইয়াৰ ইণ্টাৰেষ্টিং কথা হ'ল যে কি কণীও পাৰে আৰু কেতিয়াবা কণী নপৰাকৈ ডাইৰেক্টলি পোৱালি জন্ম দিব পাৰে এই মিলিবাগৰ পোৱালিবিলাকক আমি নিম বুলি কৈছোঁ কোনো ধৰণৰ কণী নোহোৱাকৈ ডাইৰেক্টলি পোৱালি জন্ম দিয়ে আৰু সেই লিপশ্বিটবিলাকত পোৱালিবিলাক ভৰ্তি হৈ থাকে আৰু নিমবিলাক অৰ্থাৎ পোৱালিবিলাক কেনেকুৱা হ'ব দে আৰ এক্টিভ বহুত এক্টিভ দে ক্ৰাউল এণ্ড ফাইনেলি চেটল আণ্ডাৰ ষ্টেণ্ড জন্মৰ পিছতে লাহে লাহে বগাই যায় বগাই যায় গোটেই গছজোপাত বগাই যাব আৰু শেষত গোটেই ষ্টেমত থাকিবগৈ বডি গেটছ কভাৰ উইথ হাক হোৱাইট ৱাকচি মেটেৰিয়েল অন দ্য চেকেণ্ড ডে' অফ হেডছিং প্ৰথম এদিন বা দুদিনত হেডশ্বিঙৰ পিছত আপুনি তাৰ বগা ৱাক্সিং মেটেৰিয়েলটো নেদেখিব কিন্তু ছেকেণ্ড দিনাৰ পৰা লাহে লাহে তাৰ বডিত গোটেই ৱাক্সিং মেটেৰিয়েল অৰ্থাৎ বগা মমৰ নিচিনা মেটেৰিয়েল এটা হৈ যায় এইটো এটা আৱৰণ দি থাকে এইটোৱে তাৰ বডীটোক প্ৰটেকশ্যন দি থাকে সেইকাৰণে পটককৈ ইনচেক্টিচাইডেও কাম নকৰিব পাৰে ভাল ধৰণে ইনচেক্টিচাইড ব্যৱহাৰ নকৰিলে এইটো চাওক এতিয়া আমি ভালকৈ যদি চাওঁ এইয়া ক্ল'জআপত এইবিলাক নিম দেখিছেনে অকণমান গ্ৰীণিছ টাইপৰ হৈ আছে এইবিলাকত মানে ৱৰ্কচি মেটেৰিয়েল জমা হোৱাই নাই আৰু এইবিলাক হ'ল এডাল্ট মিলিবাগ ইয়াৰ ভিতৰত মিলিবাগটো সোমাই আছে এইটো হোৱাইট কটনী গ্ৰোথ এইয়া হোৱাইট কটনী গ্ৰোথ এইবিলাক হোৱাইট কটনী গ্ৰোথ ইয়াৰ ভিতৰত মিলিবাগটো সোমাই আছে আৰু এইবিলাক একেবাৰে কলনী পিঠি গোটেই আছে এইবিলাক গোটেইবিলাক এইবিলাক কলনী পিঠি ইয়াত দেখিছেনে এইটো ক্ল'জআপৰ ফটোখনতহে আপুনি ধৰিব পাৰিব গতিকে আমি এডালবিলাক কেনেকুৱা চাওঁ এডাল্টবিলাক নিম এণ্ড এডাল্ট ফিমেলছ আৰ এপটেৰাছ ইণ্টাৰেষ্টিং যে যিবিলাক নিম অৰ্থাৎ পোৱালিবিলাক আৰু এডাল্ট ফিমেল যিবিলাক প্ৰাপ্তবয়সস্থ মাইকী কিট সেইবিলাকৰ কোনো পাখি নাথাকে এপটৰাছ মানে ন' পাখি কোনো ধৰণৰ উইং নাথাকে আৰু কিন্তু মেলবিলাকৰ উইং থাকে ফিমেলচ আৰ ৰেডিছ অকণমান হালধীয়াৰ নিচিনা ৰঙাৰ নিচিনা অ'ভেল চেপেট অকণমান ডিম্বাক কৃতিৰ চব বডি বৰ বডিটো কোমল এনেকৈ হাতে হাতে পৰা মাৰি দিলে পিটিকা খাই যাব লিভ ইন কলনীজ ইন চাইড দ্য লিপষ্টিট আৰু সিহঁতে এই পাতৰ বৰষাৰ তলত একেলগে কংগ্ৰিগ্ৰেট কৰি থাকে অৰ্থাৎ কলনী পিটি থাকে আৰু মেইলছ আৰ ৰেয়াৰ মেইল বহুত কম থাকে সেই কলনীবিলাকত সাধাৰণতে নাথাকে কলনীত অকলে থাকে স্মল স্লেণ্ডাৰ হেভিং ছিংগল পেয়াৰ অফ উইংছ আৰু মেইলবিলাকৰ উইং থাকে আৰু এ এযোৰ উইং থাকে আৰু সিহঁত সাধাৰণতে কলনী নাথাকে এইবিলাক স্মল আৰু অকণমান দীঘলীয়া আকৃতি চিলেণ্ডাৰ হৈ থাকে থিন ৰিপ্ৰডাকশ্যন ইজ মেইনলি থ্ৰু পাৰ্থজেনেচিছ যিহেতু কলনীবিলাকত মেইল নাথাকেই এই ফিমেলবিলাকে পাৰ্থনাজেনেটিক ৱেট অৰ্থাৎ কোনো ধৰণৰ যৌন সংগম নোহোৱাকৈ মেইলৰ সংস্পৰ্শ নোহোৱাকৈয়ে ফিমেলবিলাকে পোৱালি জন্ম দিব পাৰে এইটো এটা মিলিবাৰৰ ক্ষেত্ৰত বৰ ইণ্টাৰেষ্টিং কথা আচৰিত ধৰণৰ কথা এনেকুৱা প্ৰাণী বহুত কম আছে পৃথিৱীত কোনো ধৰণৰ কোনো ধৰণৰ মেইলৰ লগত মিলন নোহোৱাকৈ তেওঁলোকে নিজে নিজে হয়তো ডিম পাৰিব পাৰিব নহয়তো ডাইৰেক্টলি পোৱালি জন্ম দিব পাৰিব সেইকাৰণে ইয়াৰ সংখ্যাটো বহুত বাঢ়ি যায় মিলি বাগৰ আৰু সেইকাৰণে বহুত যেতিয়া ইনফেষ্টেশ্যন হয় একেবাৰে সাংঘাটিক ধৰণৰ ইনফেষ্টেশ্যন হৈ যায় এয়া যদি আমি এতিয়া ক্ল'জআপত এই মিলি বাগৰ ফিমেলটোৰ ফটোটো চাওঁ এনেকুৱা এয়া অলপ অলপ মানে এনেকুৱা হেৰি কিছুমান এপেণ্ডিচেছ থাকে এইটো লৈ যাব আৰু এইটো লিপষ্টিথত তাৰমানে পাতৰ গোখাৰ তলত কেনেকৈ একেলগে ভূটি হৈ আছে দেখিছেনে দূৰৰ পৰা এইখিনি কিবা কটনি গ্ৰোথ যেন লাগে কিবা তোলা পৰি আছে নেকি বা মম ক'ৰবাত গলি পৰি যোৱা মম নেকি এনেকুৱাহে লাগিব এইয়া লিপষ্টিট লিপৰ তলৰ ফালে এইবিলাক কটনি গ্ৰোথ ইয়াৰ ইয়াৰ ভিতৰত এইবিলাক মিলিব সোমাই আছে এইবিলাক এইবিলাকে গোটেই ইয়াৰ পাতটোৰ ৰসটো খাই দিয়াৰ পিছত গোটেই গছজোপা হালধীয়া পৰি এফালৰ পৰা মৰি যাব শুকাই যাব আগবিলাক জ্বলি যোৱাৰ নিচিনা হ'ব গতিকে আমি ইয়াক কণ্ট্ৰল নিশ্চয়কৈ কৰিব লাগিব মিলিবাগৰ আক্ৰমণ যদি আপোনাৰ পথাৰখনত হৈছে কণ্ট্ৰ'ল কৰিবই লাগিব কণ্ট্ৰ'ল কেনেকৈ কৰিম চাওঁ আহক প্ৰথম কথা হ'ল যে কি কালচাৰেল মেনেজমেণ্ট সদায় আমি প্ৰথমতে কৃষি পদ্ধতি কিবা সাল সলনি কৰি বা কৃষি পদ্ধতিৰ ওপৰত নিৰ্ভৰ কৰি কণ্ট্ৰল কৰিব পাৰোঁ নেকি চাব লাগে প্ৰথম কথা হ'ল কাঠ দ্য গ্ৰাছেছ এণ্টিম দ্য বাঞ্চ ডিউৰিং দ্য ফিল্ড প্ৰিপাৰেচন সদায় আমি পথাৰখন যেতিয়া প্ৰস্তুত কৰিম এতিয়া সদায় আলিবিলাক কাটিব লাগে আলি নতুনকৈ দিব লাগে আৰু তাত থকা ঘাঁহ বনবিলাক নিৰাব লাগে নহ'লে এই ঘাঁহ বনতে এই মিলিবাগবিলাকে আশ্ৰয় লৈ থাকে এনকাৰেজ নেচাৰেল এনিমিছ আমাৰ পথাৰবিলাকত কিছুমান এই কীট পতংগবিলাকৰ প্ৰাকৃতিক শত্ৰু থাকে সেইবিলাকক আমি মাৰিব নালাগে এনকাৰেজ কৰিব লাগে তাৰ ভিতৰত উদাহৰণ হ'ল লেডি বাৰ্ড বিতল বুলি এবিধ আছে আৰু মকৰা যিমানবিলাক মকৰা আছে সাধাৰণতে আঠ প্ৰকাৰৰ মকৰা থাকে এই মকৰাবিলাকে এই লেডি বাৰ্ডবিলাক আৰু মকৰাবিলাকে এই নিমবিলাক খাই দিয়ে মিলিবাগবিলাক কণ্ট্ৰল কৰি থাকে সেইকাৰণে আমি যি কোনো চিন্তা নোহোৱাকৈ হোৱাই নোহোৱাই কেমিকেল স্প্ৰে' কৰিব নালাগে তেতিয়াহ'লে নেচাৰেল এনিমেৰীবিলাক মৰি যাব পাৰে নেচাৰেল এনিমেৰীবিলাক মৰি গ'লে এই পেষ্টবিলাকৰ কীটবিলাকৰ আক্ৰমণ পথাৰত বাঢ়ি যায় ৰিম'ভ এণ্ড ডেষ্টয় দ্য এফেক্টিভ প্লান্ট পাৰ্টছ যিবিলাক প্লান্ত একেবাৰে বৰ বেয়াকৈ এফেক্ট হ'ল গোটেই ভৰ্তি হৈ গ'ল মিলিবাক সেইবিলাক কাটি আঁতৰ কৰি আমি ডেষ্ট্ৰয় কৰিব লাগে পুৰি পেলাব লাগে বা ক'ৰবাত পুতি থ'ব লাগে ফ্লাড দ্য ফিল্ড টু ৰিডিউজ দ্য মিলিবাগ কলনিছ মই ইতিমধ্যে আলোচনা কৰিছোঁ যে শুকান বতৰত শুকান অৱস্থাত মিলিবাগটো বেছি হয় সেইকাৰণে যদি সম্ভৱ পথাৰখনত পানী সোমাই দিব পাৰি তেতিয়াহ'লে ভালকৈ পানী সোমাই দিব লাগে তেতিয়া মিলিবাগবিলাক কণ্ট্ৰল হ'ব আৰু এভইড এক্সেচিভ নাইট্ৰজেন এপ্লিকেশ্যন যদি বেছিকৈ ইউৰিয়া সাৰ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে মিলি বাগুৰ আক্ৰমণ বাঢ়ি যায় সেইকাৰণে সদায় খেতিপথাৰত বিশেষকৈ ধাননি পথাৰত কেতিয়াও এক্সেছ নাইট্ৰজেন দিব নালাগে বেছিকৈ ইউৰিয়া সাৰ দিব নালাগে খেতিয়কসকলে যিটো ভাবে বহুত সময়ত যে ইউৰিয়া বেছিকৈ দিলে প্ৰডাকশ্যন বেছি হ'ব এইটো কেতিয়াও নহয় ইউৰিয়া বেছিকৈ দিলে আপুনি বেমাৰ আজাৰ আৰু কীট পতংগ আক্ৰমণৰ কাৰণে তেওঁলোকক নিমন্ত্ৰণ কৰি অনাৰ নিচিনা হয় গতিকে কালচাৰেল প্ৰেক্টিচত যদি সম্ভৱত চলুচন নহয় কণ্ট্ৰ'ল নহয় তেতিয়াহ'লে আমি ডেফিনেটলি কেমিকেল মেনেজমেণ্টত যাবই লাগিব কেমিকেল ইউজ কৰিবই লাগিব আমাৰ গভমেণ্ট অফ ইণ্ডিয়া এপ্ৰুভ কেমিকেল কি কি আছে ইয়াৰ ভিতৰত আছে আমি এনি ওৱান এপ্লাই কৰিব পাৰিম এনি ওৱান অফ দিছ নাম্বাৰ ওৱানত আছে গ্ৰুপ অফেজিন টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এছ চি এইটো ওৱান পইণ্ট টু এম এল পাৰ লিটাৰ পানীত বুলি স্প্ৰে' কৰিব লাগিব নতুবা ইমিডা ক্ল'পিড চেভেণ্টিন পইণ্ট এইট পাৰ্চেণ্ট এছ এল পইণ্ট থ্ৰী এম এল পাৰ লিটাৰ পানীত দি স্প্ৰে' কৰিব লাগিব নতুবা ঠাই মিঠাক জম টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ডব্লিউ জি অৰ্থাৎ ৱেটেবল গ্ৰেনুল এইটো পাউদাৰত আহে পানীত গুলিব পাৰি এইটো পইণ্ট টু গ্ৰাম প্ৰতি লিটাৰ পানীত গুলি স্প্ৰে' কৰিব লাগিব নতুবা ডাই নটিফিউ ৰাণ বুলি এবিধ আছে এইটো টুৱেণ্টি ফাইভ টুৱেণ্টি পাৰ্চেণ্ট এছ জি ছাছপেনশ্যন গ্ৰেনুল এইটোও পানীত গুলিব পাৰি পইণ্ট ফ'ৰ গ্ৰাম প্ৰতি লিটাৰ পানীত গুলি স্প্ৰে' কৰিব লাগিব ইয়াৰে যিকোনো এটাই ঔষধ আমি স্প্ৰে' কৰিব লাগিব খুব ভালকৈ স্প্ৰে' কৰিব লাগিব এমং দিছ ব্ৰু প্ৰফেজিন টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এছ চি এণ্ড ডাইনটিফিউৰণ টুৱেণ্টি পাৰ্চেণ্ট এছ জি আৰ হাইলি ইফেক্টিভ তাৰমানে আমাৰ এক নম্বৰতো ব্ৰু প্ৰফেজিন আৰু একেবাৰে লাষ্টৰতো ডাইনটিফিউৰণ এই দুটা বেছি ইফেক্টিভ পোৱা গৈছে এপ্লিকেশ্যন টিপছ কেনেকৈ আমি স্প্ৰে কৰিম সেইটো বৰ ডাঙৰ কথা মিলি বেগৰ ক্ষেত্ৰত স্প্ৰে কৰোঁতে সাৱধান হ'ব লাগিব স্প্ৰে ইন দ্য আৰ্লি মৰ্ণিং অ'ৰ ইভিনিং একদম ৰাতিপুৱাতে বা আবেলি সময়ত স্প্ৰে কৰক ডাইৰেক্ট দ্য স্প্ৰে টু দ্য বেচ অফ দি প্লান্ত এণ্ড লিপ চিট আমি যিহেতু সিহঁতে প্লান্তটোৰ বেচত জমা হৈ থাকে আৰু লিপ চিটত থাকে পাটৰ বোকা খুন্দাত থাকে সেইকাৰণে তলফালে স্প্ৰে'টো ডাইৰেক্ট কৰিব লাগিব সেই বেচত বা লিপষ্টিকত পৰা যাতে কেমিকেলটো পৰে স্প্ৰে'টো পৰে সেইটো কথা আমি ভালকৈ লক্ষ্য কৰিব লাগিব মিক্স স্প্ৰেডাৰ ষ্টিকাৰ ফৰ এক্সাম্পল ট্ৰিপল এণ্ড পলি পলিট্ৰাইটন এই দুটা স্প্ৰেডাৰ ষ্টিকাৰ বুলি কয় ইয়াৰ যিকোনো এটা কেমিকেলটোৰ লগত মিক্স কৰিব লাগিব কিয়নো এইটো মিক্স কৰিলে এইটোৱে বেটাৰ কভাৰেজ দিব আৰু পেনিট্ৰেচনটো বেছি হ'ব অৰ্থাৎ কেমিকেলটো ইয়াৰ যিটো ৱাক্সি মমৰ লেয়াৰ আছে ইনচেক্টটোৰ মিলিবাগৰ ৱাক্সি লেয়াৰটো ভেদ কৰি সোমাই যাব পাৰিব সেইকাৰণে এই ক্ষেত্ৰত মিলিবাগৰ এগেইনষ্টে কেমিকেল স্প্ৰে' কৰাৰ ক্ষেত্ৰত আমি যিকোনো এটা স্প্ৰেডাৰ ষ্টিকাৰ দিব পাৰে লাগিব মিক্স কৰিব লাগিব পানীৰ লগত কেমিকেলটোৰ লগত সেইটো এটা হ'ল টিপল দিব পাৰে নতুবা পলিটাইট্ৰন বুলি এবিধ টিপ স্প্ৰেডাৰ স্পিকাৰ পায় ৰিপিট স্প্ৰে আফটাৰ টেন টু টুৱেলভ ডেইজ ইফ নিডেড যদি আমি একবাৰ স্প্ৰে' কৰাৰ পিছত কণ্ট্ৰল নোহোৱা যেন দেখিলোঁ তেতিয়াহ'লে দহ বা বাৰ দিনৰ পিছত আকৌ এবাৰ স্প্ৰে' কৰিব লাগিব আৰু ফাইনেলি আমি কনক্লুজনত কি ক'ম যে আছাম স্পেচিফিক আছামৰ ক্ষেত্ৰত আমি কৰিব লাগিব কি ফাৰ্ষ্ট স্প্ৰে উইথ গ্ৰুপ অফেজিন টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এছ চি এট দি ৰেট অফ ওৱান পইণ্ট টু এম এল পাৰ লিটাৰ এণ্ড ইফ নিডেড ছেকেণ্ড স্প্ৰে উইথ ডাই নটিফিউৰন টুৱেণ্টি পাৰ্চেণ্ট এছ জি এট দি ৰেট অফ পইণ্ট ফ'ৰ গ্ৰাম পাৰ লিটাৰ অফ ৱাটাৰ ফৰ আফটাৰ টেন টু টুৱেলভ ডেইজ অঁ আছো বন্ধুসকল আজিলৈ ইমানেই এনেকুৱা ধৰণৰ টিপছ পাই থাকিবলৈ আপোনালোকে এগ্ৰিভিজন উইথ ডক্টৰ ধীৰেণ শৰ্মা চাই থাকক আৰু এই চেনেলটো চাই কেনেকুৱা পাইছে আপোনালোকৰ কমেণ্টত লিখিব আৰু আপোনাৰ ফিল্ডতো যদি এনেকুৱা কিবা সমস্যা পাই আছে তেতিয়াহ'লে আমাক জনাব আজিলৈকে ইমানতে সামৰিছোঁ থেংক ইউ থেংক ইউ ফৰ হুইং